মই বৰ্তমান উপস্থিত আছোঁ বোকাখাতৰ উত্তৰ পূব দিশত প্ৰায় বোকাখাত নগৰৰ পৰা প্ৰায় ৩৫ কিলোমিটাৰ দূৰত্বত অৱস্থিত এই লাখলঙীয়া ভলুকাগুৰি যিটো মানে পথ এই ভলুকাগুৰি পথটো হৈছে ভলুকাগুৰি যিটো ঘাট আছে এই ঘাটৰ পৰা বোকাখাত গহপুৰ সংযোগী যি ফেৰী সেৱা সেই ফেৰী সেৱা ইয়াৰ পৰা চলি থাকে কিন্তু এই মুহূৰ্তত ইয়াত ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ইতিমধ্যেই এই বৃহত্তৰ অঞ্চলটো ইতিমধ্যেই প্লাবিত কৰিছে আৰু কালি আবেলি যিটো ইয়াৰ লাখলঙীয়াৰ পৰা ভলুকামাৰী ঘাটলৈকে যোৱা যিটো পথ এই পথৰ থকা এটা মূল পথত ইতিমধ্যে কেইবা ঠাইতো ছিগিছে আৰু সেই ছিগাৰ ফলত এতিয়া এই গাঁওসমূহৰ যিসকল আৱাসী এই আৱাসীসকলৰ মাজত যোগাযোগৰ বিচ্ছিন্ন ঘটিছে আৰু ব্ৰহ্মপুত্ৰৰ এই ভদিয়া বানে ইতিমধ্যে এই অঞ্চলটোক যথেষ্ট ক্ষতি কৰিছে আৰু কেনেধৰণৰ এক পৰিৱেশ হৈছে সেই পৰিৱেশৰ সম্পৰ্কে আমি জানিবলৈ ইয়াত উপস্থিত হৈছোঁহি আমাৰ লগত স্থানীয় জ্যেষ্ঠ সাংবাদিক পৱন কামান আমাৰ লগত আছে স্থানীয় ৰাইজ আছে আমি ৰাইজৰ পৰা জানিম আৰু এটা কথা আমি এইখিনিতে কৈ ল'ব লাগিব যে এই পৰ্যন্ত বোকাখাত মহকুমা প্ৰশাসনৰ লোক কিন্তু এই পৰ্যন্ত এই স্থানলৈ অহা নাই গতিকে এই ৰাইজক আচলতে এই বিপদৰ সময়ত আচলতে মহকুমা প্ৰশাসনৰ লোক ইয়ালৈ আহিব লাগিছিল আৰু তেখেতসকলৰ যিখিনি অসুবিধা হৈছে এই অসুবিধাখিনি তেওঁলোকক সা সুবিধা প্ৰদান কৰাৰ কাৰণে আচলতে ৰাইজ অহাত প্ৰশাসনৰ লোক ইয়ালৈ অহাটো খুব জৰুৰী আছিল কিন্তু এতিয়ালৈকে আহি পোৱাহি নাই মই পৱন কামানৰ ওচৰলৈ আহিছোঁ পৱন কালি আবেলি ছিগিছে কেই ঠাইত ছিগিছে আৰু কোনটো পথ ছিগিলে আচলতে এই দেখা পোৱা গৈছে যে যি বোকাখাত বিধানসভা সমষ্টিৰ নৈপৰীয়া অঞ্চল এটা বিধ্বস্ত হৈ গৈছে ব্ৰহ্মপুত্ৰৰ যি বাঢ়নী পানী এই বাঢ়নী পানীয়ে ইতিমধ্যে কেইবা গাঁও বুৰাই পেলাইছে লগতে আমাৰ মূল পথ একচুৱেলি গহপুৰ সংযোগী যি ফেৰীঘাট ভলুকাগুৰি ফেৰীঘাট সংযোগী এটা মূল পথটোতে ইতিমধ্যে ৩-৪ জেগাত কালি আবেলিৰ পৰা ৰাতিও হৈছে পথ বাঢ়নী পানী ছিঙি নিছে কিন্তু এতিয়া কথা হ'ল ৩-৪ জেগাত ছিগাৰ কাৰণে এই অঞ্চলৰ ৰাইজৰ এক প্ৰকাৰে যাতায়াত স্তব্ধ হৈ পৰিছে আৰু আমি গম পোৱা গৈছে যে এই পথটোৰ কাৰণে হয়তো আজি ভলুকাগুৰি যি ফেৰীঘাট সেইটো বাতিল কৰিব নেকি এনেকুৱা ধৰণৰ কথা চলি আছে এতিয়ালৈকে আমি স্পষ্ট নহয় তথাপিতো এই যি ব্ৰহ্মপুত্ৰ বাঢ়নী পানী ভদিয়া বানে এই অঞ্চলৰ ৰাইজক পূৰা জলাশলা খুৱাইছে ইতিমধ্যে গোটেই যাতায়াতৰ যি মূল পথসমূহ ডুবি গৈছে যাৰ কাৰণে এই অঞ্চলৰ যাতায়াত এক প্ৰকাৰে স্তব্ধ হৈ গৈছে আৰু এটা খুব দুখ লগা কথা যে বোকাখাত মহকুমা প্ৰশাসনকে ধৰি যি গোলাঘাট জিলা প্ৰশাসন এই অঞ্চলৰ যি বান সমস্যাক লৈ যি তৎপৰতা হ'ব লাগিছিলে সেইটো আমি দেখা পোৱা নাই আৰু সেইটো মই অনুৰোধ কৰিছোঁ বা জিলা প্ৰশাসনক কৈছোঁ যে এই অঞ্চলৰ যি দুৰ্যোগ এই দুৰ্যোগৰ সময়ত কাষলৈ আহিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু যি সমস্যা সেইটো সমাধান কৰিব লাগে স্থানীয় ৰাইজ আছে মই ৰাইজৰ পৰা জানিম এইখন কি গাঁও লাখলঙীয়া গাঁও এখন লাখলঙীয়া মাজগাঁও আৰু ভকত চাপৰি ৰাস্তা ছিঙিছে প্ৰায় 4 ঠাইমানত ছিঙিছে কালি আবেলি 3টামান বজাৰ পৰা ছিঙিছে আৰু পানীটো ৰৈছে যদিও তাত পানী প্ৰকোপ পৰিয়ে আছে আহিয়ে আছে পানী আৰু এই মাথাউৰিৰ কাষতো এয়া পানী দেখিছে আপোনালোকে মেটেকা জাজি আমাৰ মানুহখিনি অলপ যাতায়াতৰ অসুবিধা হৈছে অহা যোৱা কৰা আৰু খোৱা বোৱাৰ ক্ষেত্ৰত মানে যিখিনি সা সুবিধা বজাৰ সমাৰ কৰিব পৰা নাই আৰু মানে একো ৰিলিফ কিবা কিবি একো পোৱা নাই দিয়া নাই ৰাইজক অসুবিধাৰ পথতো পৰিছে মানুহখিনি আমি দুখেৰে জনাইছোঁ যে মহকুমা প্ৰশাসনে এই যি ভদিয়া বান এই ভদিয়া বানৰ ফলত যি ৰাইজৰ ক্ষতি হৈছে এই ক্ষতিৰ খা খবৰ ল'বলৈ এই মুহূৰ্তলৈকে আহৰি পোৱা নাই সেয়া বৰ দুখজনক কথা আমি অনুৰোধ জনাম যে মহকুমা প্ৰশাসনে হওক গোলাঘাট জিলা প্ৰশাসনে হওক অতি শীঘ্ৰেই যাতে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰে আৰু এই বানাক্ৰান্ত লোকক যাতে সকাহ দিবলৈ চেষ্টা কৰে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ